News18 Assam North Eastৰ সমদৰ্শকক স্বাগতম জনাইছো মই সাংবাদিক বিপুল বৰমন আৰু সিনিয়ৰ কেমেৰা পৰ্সন প্ৰভাস সিংহে এই মুহূৰ্তত আমি বৰখাপাৰা ষ্টেডিয়ামত উপস্থিত আছো আৰু আমাৰ দৰ্শকে জানে যে অহা 15 তাৰিখে আৰ ৰাজস্থান ৰয়েলছ ভাৰ্চেছ পাঞ্জাব কিংছ 11ৰ প্ৰথমখন IPL মেচ গুৱাহাটীত আছে আৰু সেকেণ্ডখন আছে 19 তাৰিখে সেইখন হ'ব নাইট ৰাইডাৰ্ছ কলকাতা বনাম আৰ গতিকে এই মুহূৰ্তত কথা পাতিবৰ কাৰণে অসম ক্ৰিকেট সন্থাৰ সন্মানীয় সভাপতি তথা নাহৰকটীয়া সমষ্টিৰ বিজেপিৰ বিধায়ক তৰংগ গগৈ ডাঙৰীয়া আমাৰ লগত উপস্থিত আছে আপোনাক নমস্কাৰ জনাইছোঁ ধন্যবাদ কেনেধৰণৰ প্ৰস্তুতি অকণমান জনাওকচোন আমি এখন আগ প্ৰস্তুত কাৰণ এখন IPLৰ গেম আৰু সাধাৰণ যিধৰণে আমি বাইলেটেৰেল ছিৰিজ বা ইণ্ডিয়া অষ্ট্ৰেলিয়া ইণ্ডিয়াৰ লগত খেলৰ যেনেকৈ প্ৰস্তুতি কৰিব লাগে ইয়াৰ অলপ ছিষ্টেমটো সুকীয়া কাৰণ IPL খেলবিলাক IPL গভৰ্ণিং কাউঞ্চিলে অনুষ্ঠিত কৰে BCCI ডাইৰেক্টলি নকৰে আৰু IPL এখন গভৰ্ণিং কাউঞ্চিল বেলেগকৈ আছে IPL চেয়াৰমেন আছে আমি যেনেকৈ আমাৰ গ্ৰাউণ্ডবিলাক বিভিন্ন সময়ত আমি ৰেণ্টত কেতিয়াবা মানুহ অৰিজিত সিং হওক বা এ আৰ ৰেহমানৰ শ্ব' দেখা পায় তেনেকৈ IPLতো আমি ৰেণ্টত দিওঁ নমিনেল কিবা এটা কাৰণ খেল প্ৰমোট কৰিব লাগে কোনো পইচাত নহয় বাট এটা ছিষ্টেমটো হৈছে আমি এগ্ৰিমেণ্ট কৰোঁ ৰাজস্থান ৰয়েলে আমাৰ পৰা অন এগ্ৰিমেণ্ট অন ৰেণ্ট গ্ৰাউণ্ডখন দুখন খেলৰ কাৰণে লৈছে আৰু খেল গ্ৰাউণ্ড দিয়াৰ আগত আমাৰ যি কাম ফিল্ডখন ভালকৈ মেইনটেইন কৰি বনাই দিয়া গোটেই ছিষ্টেমবিলাক বনোৱা চাফা তাফা কৰি দিয়া সেইখিনি আমি ইতিমধ্যে কৰি 1 শতাংশ আমাৰ যি কৰণীয় কাম আছিলে আমি কৰি আৰ আৰৰ লগত আমি MOU ছাইন কৰি আমি হেণ্ড অভাৰ কৰিলোঁ এইটো মুহূৰ্তৰ পৰা এখন গ্ৰাউণ্ড এছিয়াৰ নহয় এখন গ্ৰাউণ্ড ৰাজস্থান ৰয়েলৰ তো ৰাজস্থানৰ নিজৰ ব্ৰেণ্ডিং কৰে তেখেতলোকৰ আমি এবাৰ তেখেতে আমাক ৰিকুৱেষ্ট কৰিছিলে যে আমাৰ বিলাক লবি হয় যেনেকৈ যোৱা প্ৰীতি জিন্তা আহিছিলে বা বহুতে বা শ্বাহৰুখ খান আহিব বুলি কয় আহে নাই নাজানো কিন্তু তেখেতলোক আহিলেতো এটা অসম ক্ৰিকেট সন্থাৰ সন্মানৰ কথা আছে সেইকাৰণে আমি লবিবিলাক ইমান ধুনীয়াকৈ বনালোঁ আমাক ৰাজস্থান ৰয়েলে জনাইছে যে ইণ্ডিয়াৰ ওৱান অফ দ্য বেষ্ট মানে VIP লঞ্চটো এইটো মুহূৰ্তত অসমত আছে তেনেকৈ আমি সেই লঞ্চবিলাক বনাই তেখেতলোক হেণ্ড অভাৰ কৰি তেখেতলোক এতিয়া RRএ গোটেই কাম কাজবিলাক চাই আছে তেখেতলোকৰ ব্ৰেণ্ডিং এডভাৰটাইজমেণ্ট হওক বা প্লেয়াৰ কেতিয়া আহিব ক'ত থাকিব গোটেইখিনি RRএ আমি জাষ্ট এটা কো-হোষ্ট বা আমি ফেচিলিটেটৰ আমি তেখেতলোক কিবা সমস্যা হ'লে বোলে চৰকাৰৰ লগত কিবা কাম আছে পাৰ্মিশ্যনৰ কথা কিবা আছে পুলিচৰ লগত কিবা কৰে সেইখিনি আমি চাই দিছোঁ বাকী তেখেতলোকে নিজে গোটেইখিনি কাম কৰে প্লেয়াৰ অহাৰ পৰা থকাৰ পৰা প্লেয়াৰ যোৱালৈকে এভৰিথিং চব ৰাজস্থান ৰয়েলে কৈ তেখেতলোকৰ যিহেতু হোম টীম হয় তেখেত দুখন খেলৰ কাৰণে আহিব তো গোটেইখিনি RRৰ এটা ছিষ্টেম তেখেতলোকৰ এটা অফিচ আছে মেনেজমেণ্ট যেনেকৈ আমাৰ অসম ক্ৰিকেট সন্থাৰ অফিচ তলত আমি তিনিটা ৰুম দি দিছোঁ তাত ৰাজস্থান ৰয়েল অফিচ এটা ছেটআপ তেখেতলোকে সেই অফিচৰ পৰাই গোটেই টিকেট বিক্ৰী হওক চেল কি লাভ লছ চব RRএ কৰে তো তেখেতলোকে মই ভাবোঁ খুব প্ৰফেচনেল টীম হয় ধুনীয়াকৈ কাম কাজকে আগবাঢ়ি লৈ গৈ আছে এনেই ইনিচিয়েলি আপোনালোকে IPLৰ কিমানখন মেটচ গুৱাহাটীত বিচাৰিছিলে এইবাৰ 2024ৰ কাৰণে আমি দুখনে বিচাৰিছিলোঁ কাৰণ আমাৰ ইলেকশ্যনৰ সময় বাৰিষা বতৰ ইলেকশ্যন আছিলে এইবাৰ তো এইবাৰ আমি বহুত বেছি এক্সপেক্ট কৰা নাছিলোঁ আৰু মই RRৰ কেতিয়াবা ধন্যবাদ জনাওঁ ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়াক যে আমি BCCI জয়সা ডাঙৰীয়াক ৰজাৰ বিনিক যে আমাক দুখন মেচ তাৰ স্বত্বেও দিলে কাৰণ নিৰ্বাচনৰ সময় আৰু প্ৰায়ে অসমত বাৰিষা আহিলেই তাৰপিছতে গুৱাহাটী বুলি ক'লে ৰিস্ক ল'ব পাৰি কাৰণ গুৱাহাটীত বৰষুণটো কম হয় সেইকাৰণে আমি দুখন মেটচ যিহেতু আমাক দিছে আমি পাইছোঁ অহাবাৰলৈ আমি বেছি চাগে ৰিকুৱেষ্ট কৰিম কিন্তু এইবাৰ আপোনালোকে যদি দেখে ফৰ্মেটটোত আছে এটা টীমে 14খন খেল খেলে আৰু 10টা টীম হোম আৱে সকলোৰে লগত খেলে 19খন বা 18খন হ'ললৈ কিন্তু অহাবাৰ চাগে খেল মেটচ বহাব তো আমি অহাবাৰলৈ নিশ্চয় আমি চেষ্টা কৰিম যাতে আমি খেলখন আগতীয়াকৈ পাওঁ এপ্ৰিল মাহতে আৰু বেছি মেটচ পাওঁ সেইটো সময়ে ক'ব কিন্তু আমি আমাৰ ফালৰ পৰা আমি দুখন মেটচ পাই সন্তুষ্ট আৰু আশা কৰিছোঁ খুব ভাল হ'ব কাৰণ য'তে যাওঁ লাষ্ট মেটচ যোন IPLৰ শেষ মেটচ লীগ পৰ্যায়ৰ শেষ মেটচ গুৱাহাটী হৈ আছে আৰু দুটা টপ টীমৰ লগত হ'ব KKR আৰু ৰাজস্থান ৰয়েল খুব ভাল ৰেছপঞ্চ মই যিমান মানুহক পাওঁ সেইখন চবেই কয় যে হাউচফুল হ'ব বাকী পাঞ্জাবৰখনো যিহেতু পাঞ্জাব টীম অকণমান ভাল ইমান বেছি খেলি থকা নাই তো ৰিয়ান পাৰাক চাবৰ কাৰণে আমাৰ খুব উৎসাহ 15 তাৰিখৰ কাৰণে মানুহে কৈছে যে আমি ৰিয়ানৰ প্ৰথম খেল এই ছিজনত গুৱাহাটীত হ'ব ভাল পাৰফৰ্ম কৰিছে ৰিয়ানৰ খেল চাই মানে খুব ভাল পাইছে ৰিয়ানৰ ছিক্স ইমান ধুনীয়া হয় তো সেই খেলখন চাবৰ কাৰণে মানুহে 15 তাৰিখেও খুব আগ্ৰহী আৰু টিকেট কিমান চেল হৈছে আমি গম নাপাওঁ কাৰণ আমি চেলৰ লগত জড়িত হৈ নাথাকোঁ কিন্তু ৰাজস্থানে কোৱা মতে 25-26 হাজাৰমান চেল হৈছে বুলি আমাক কয় নিশ্চয় আৰু তিনি চাৰিদিন সময় আছে মই ভাবোঁ সেইখন খেলো চাগে হাউচফুলেই হ'ব আৰু আশা কৰোঁ অসমৰ ৰাইজতে আহে ৰিয়ানক উৎসাহ জনায় কাৰণ ৰিয়ান নিচিনা এজন খেলুৱৈ অসমত এইটো সময়তো ওলোৱা নাই নিশ্চয় ভৱিষ্যতে ওলাব কিন্তু এইটো মুহূৰ্তত ৰিয়ান পৰাগে যি ভৱিষ্যতে ভাৰতীয় দলত অন্তৰ্ভুক্ত হ'ব পাৰে ভাৰতীয় গৈ খেল খেলিব পাৰে আৰু সেইকাৰণে মানুহেও যদি আহি উৎসাহ জনায় আমাৰ খেলুৱৈজনে উৎসাহ পায় আপুনি কৈছে গোটেই কথাবিলাক RRএ জনাব আপোনালোকে ইমান বিশেষ নাজানে বুলি কৈছে তথাপিও আমাৰ দৰ্শকে জানিবলৈ যথেষ্ট ইচ্ছুক হৈ আছে টীম কেতিয়া আহিব ক'ত থাকিব অকণমান জনাওকচোন
চ' মই আকৌ কৰা আছে নহ'লে আপোনালোক প্ৰেছ কনফাৰেন্স কৰিব, এতিয়া টীম ক'ত থাকিব সেইটো মোৰ লেভেলৰ পৰা ক'ত অসুবিধা হয়, কাৰণ ছিকিউৰিটিজন থাকিব পাৰে বা তেখেতলোকে কি মেনেজমেণ্ট কৰিছে। নিশ্চয় 12 তাৰিখে ৰাজস্থান ৰয়েলৰ চেন্নাই খেল আছে, চেন্নাইত আমাৰ 15 তাৰিখে আছে, 13 তাৰিখে আহিবই লাগিব। ত' মই নক'লেও এইটো অবভিয়াছ 13 তাৰিখে আহিবই, কেলে কোন সময়ত আহিব কেতিয়া আহিব এইটো কোৱাৰ অসুবিধা, কিন্তু 13 তাৰিখে যদি দল আহি পায় 14 তাৰিখে প্ৰেক্টিছ কৰি 15 তাৰিখে প্ৰথম মেটচ খেলিব। ত' মই ভাবোঁ 12 তাৰিখে চেন্নাইৰ লগত খেলখন হোৱাৰ পাছতেই টীম গুৱাহাটীলৈ ৰাতিপুৱাই ৰাওনা হ'ব আৰু চাগে 13 তাৰিখে পাবহি। কিন্তু আমি সকলোৱে প্ৰস্তুত ৰাজস্থান ৰয়েলক আদৰণি জনাবৰ বাবে, আৰু ৰাজস্থান ৰয়েলেও গোটেই টীম গ্ৰাউণ্ড গোটেই ছিষ্টেমবোৰ ধুনীয়াকৈ তেখেতলোকৰ মতে বনাইছে। আমি আকৌ কওঁ, যোৱাবাৰ এটা অসমীয়া এখন বেনাৰ লৈ বিতৰ্ক হৈছিলে, কিন্তু এই গোটেই কামবিলাক ফ্ৰেঞ্চাইজিয়ে কৰে, তেখেতলোকৰ ভেণ্ডৰক দিয়ে, আমি কোনো পধ্যে এইবিলাক জড়িত হৈ নাথাকোঁ। তাৰ সত্ত্বেও আমি জনাই যদি অসমীয়াত কিয় প্ৰিণ্ট হয় যে আমাক দেখাই লয়, কাৰণ অসমীয়া আৰু বাংলা ভাষা দেখাত প্ৰায় একেই, ৰৰ অকল সেই ডিফাৰেঞ্চটো আছে। তেখেতলোকে গুগল এপত ট্ৰেঞ্চলেট কৰি দিয়ে, এতিয়া গুগলে নিজে নিজে কিবা এটা বনাই লয়, আৰু আমাৰ শব্দ উচ্চাৰণ বা ভাষাটো গণ্ডগোল হৈ যায়, তাত বাংলা মিক্স হৈ যায়। সেইকাৰণে আমি কৈছোঁ যাতে আমাক দেখাই লয়, যদি আমাক নেদেখাই তাত আমি কৰিব কি পাৰোঁ, কাৰণ খেলখনটো তেখেতলোকৰ হয়। যেনেকৈ আমি এখন গাঁৱত ভাড়া দিছোঁ, সেইটো কাৰণে আমি যিমান পাৰোঁ চেষ্টা কৰোঁ যাতে আমি এই কোৰ্ডিনেশ্যনবিলাক খুব ভালকৈ মেইনটেইন কৰোঁ, আৰু যিমান পাৰোঁ ৰাইজে ভাল পোৱা খেল দুখন যাতে অনুষ্ঠিত হ'ব পাৰে। কলকাতা টীমৰ অ'নাৰ যিহেতু শ্বাহৰুখ খান আৰু পাঞ্জাবৰ অ'নাৰ, তেওঁলোক আহিব বুলি কিবা জনাইছে নেকি? এইটো মোৰ তাত জনোৱা নাই, কিন্তু আমি মাকো কওঁ যে আমি ইমান ধুনীয়াকৈ প্ৰিপেয়াৰ কৰি ৰাখিছোঁ লঞ্চবিলাক, যদি প্ৰীতি জিন্তাও আহে শ্বাহৰুখ খানো হয়, তেখেতলোকে নিজেই কৈ যাব যে শ্বাহৰুখ খানে কলকাতাৰ নিজৰ যোনটো তেখেতৰ লঞ্চ তাতকৈ চাগে আমাৰ লঞ্চ বেছি ভাল এইটো মুহূৰ্তত, বা প্ৰীতি জিন্তা যে পাঞ্জাবৰ যি লঞ্চ তাতকৈ চাগে বেছি ভাল, কাৰণ এই কথাখিনি মই নহয়, ৰাজস্থানলৈ যি কৰ্তৃপক্ষ তেখেতলৈ যি ছিনিয়ৰ মানুহসকলে গোটেই ভাৰতবৰ্ষত ঘূৰি আছে আহি আমাক কৈছে আপোনালোকে এইবাৰ কিন্তু বহুত ভালকৈ লঞ্চকেইটা বনাইছে, চাগে এনেকুৱা ভাল লঞ্চ গোটেই ইণ্ডিয়াত এইটো মুহূৰ্তত নাই। তো শুনি আমাৰো ভাল লাগে, আমি অসমৰ ছবি, কাৰণ এছিয়া বুলি ক'লে অসম আসাম ক্রিকেট সন্থাতে অসমৰ ছবিখন লৈ, যোৱাবাৰ প্ৰীতিজিন্তা আহোঁতে কামাখ্যাত যাওঁতে খুব ট্ৰেফিক পালে, তেখে টুইট কৰিছে অসমত বহুত ট্ৰেফিক, সেইটো ফ্লাইঅভাৰৰ কাম চলি আছিলে, মালিগাঁও ফ্লাইঅভাৰৰ কাম সম্পূৰ্ণ হোৱা নাছিলে, যদি এইবাৰ আহে মালিগাঁও ফ্লাইঅভাৰ হৈ গ'ল, নেশ্যনেল হাইৱে 3-4 ফ্লাইঅভাৰ হৈ গ'ল, ট্ৰেফিক মুভমেণ্ট ভাল হ'ল। তো ক'ৰবাত নে ক'ৰবাত যদি এনেকুৱা চেলিব্ৰিটিয়ে কিবা টুইট এটা কৰি দিয়ে, ইমেজটো অসম বুলি কোনো অসম ক্ৰিকেট সন্থা নহয়, অসম বুলি এটা ছবি আহে, তেনেকৈ আমি অসমৰ যাতে ছবিটো ভাল হয় সেইকাৰণে লঞ্চবিলাক ভালকৈ বনাইছোঁ, যাতে মানুহে গোটেই যেতিয়া বিভিন্ন বেলেগ দেশৰ মানুহ আহিব, বেলেগ সংগঠনৰ মানুহ আহিব, বেলেগ ৰাজ্যৰ মুৰব্বীসকল আহিব, খেলৰ জড়িত হৈ থকা মানুহ আহিব, আহি যাতে লঞ্চবিলাক দেখি যাতে ক'ব পাৰে যে হয় অসমে খুব ভাল প্ৰিপেয়াৰ কৰিছে। হয় চাওক, প্ৰকৃতিটো আপোনালোকৰ হাতত নাই, কিন্তু প্ৰত্যেক মেটচ আমি দেখা পাওঁ বেছিভাগ মেটচ বৰষুণীয়া বিধি পথালি দিয়ে, এইবাৰো আপোনাৰ ৰেইনি ছিজন এতিয়া এপ্ৰিল মে', গতিকে আপোনালোকে বতৰ বিজ্ঞানৰ হেৰিটো চাইছে নেকি? বাৰিষ ডাৱৰীয়াটো আছে, আমি আমি আমাৰ এপত যি আমাৰ ৱেডাৰ ফৰকাষ্ট দেখোঁ তাততো আমি দেখিছোঁ যে বৰষুণ সেইটো সময়ত খেলৰ সময়ত নাই, কিন্তু বতৰ কথা কোনো ক'ব নোৱাৰোঁ, আৰু আমিও আমাৰ হাতত নাই, কাৰণ এইবাৰ আমি খেল প্ৰথমত বিচাৰিছিলোঁ, কিন্তু অসমত নিৰ্বাচন আছিলে, তো নিৰ্বাচন থকা জেগাত খেল দিয়া নাই, সেইকাৰণে আমি উপায় নাছিলে আমাৰ হাতত, আমি সেইকাৰণে পাছত দিলেও খেল ল'বই লাগিব, আৰু যিহেতু ৰাজস্থানৰ হোম টীম দুখন খেল যদি ইয়াত অনুষ্ঠিত নহয় তুমি অহাবাৰ চাগে আমি খেল নেপালোঁ হ'লে, সেইকাৰণে আমি উপায় নহ'ল দুখন খেল ল'ব লগা হৈছে। মই ভাবোঁ গুৱাহাটীত অলপ বৰষুণ, যদিও অসমৰ বিভিন্ন জেগাত বহুত বৰষুণ হয়, কিন্তু গুৱাহাটীত বিশেষকৈ বৰষুণ অলপ কম হয়, আৰু আমাৰ গ্ৰাউণ্ডখন খুব ভাল গ্ৰাউণ্ড, এটলিষ্ট আউটফিল্ডত পানী ইতিমধ্যে লগালগে শুকাই যায়, অকল পিটছত পানী নগ'লে হয় আৰু। তো আৰু সেয়েও আমাৰ ব্যৱস্থা কৰিছোঁ, আমি নিজেও আমাৰ আগৰ সময়ত হোৱা ভুলবিলাকক আমি শিক্ষা লৈছোঁ, আমি ধুনীয়াকৈ গোটেই কভাৰ আপ কৰোঁ বা ডাবল লেয়াৰ কৰোঁ, আউটফিল্ডখনো ভালকৈ বনাই ৰখা হৈছে, মই ভাবোঁ বতৰ বেয়া হ'ব নালাগে। ধন্যবাদ। অসম ক্ৰিকেট সন্থাৰ সভাপতি বিধায়ক তৰংগ গগৈ, তেখেতে গোটেইখিনি কথা সুন্দৰভাৱে আমাক জনালে, আৰু বহুখিনি কথা আচলতে যিহেতু আৰ আৰ এ যি স্বত্বাধিকাৰী তেওঁলোকে ছেকেণ্ড হোম গ্ৰাউণ্ড, গতিকে যথেষ্টখিনি কথা তেওঁলোকে জানে, তেওঁলোকে সংবাদমেলত জনাব, কিন্তু তথাপিও সম্ভাৱনা আছে কলকাতাৰ স্বত্বাধিকাৰী শ্বাহৰুখ খান আৰু প্ৰীতি জিন্তা পাঞ্জাবৰ, তেওঁলোক আহিলে আমাৰ দৰ্শকে ওচৰৰ পৰা তেওঁলোকক চাব পাৰিব। যোৱাবাৰ প্ৰীতি জিন্তা আহিছিলে আৰু খুব সুন্দৰকৈ ষ্টেডিয়ামখন সজাই পৰাই তুলিছে, দৰ্শক যথেষ্ট হ'ব, সকলোখিনি সাংবাদিক, আৰক্ষীৰ জোৱান, কৰ্মকৰ্তা, খেলুৱৈ, টিকট ক্ৰয় কৰা সকলোকে লগ লাগি প্ৰায় 40 লাখৰ ওচৰত দৰ্শক হোৱাৰ সম্ভাৱনা আছে, আৰু বতৰে যদি সহায় কৰে তেনেহ'লে এইখন খুব উপভোগ্য খেল হ'ব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে।